তই জিকিবি বুলি তেওঁ বৰ আশা কৰিছে। আৰু যদি কিবা কাৰণত আমি নিজিকো তেতিয়া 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 কি মোক বিয়া কৰাবনে নাই তই নুসুধিলি কিয়? মানে তোৰ নাচৰ লগত বিয়াৰ কি কথা আছে? আছে, প্ৰতিটো কথাৰে অৰ্থ আছে। মইহে বুজা নাছিলোঁ তৰালিহঁতে ইমান মুকলিকৈ নাচিব আৰু গাব কিয় পাৰে তই জান? সিহঁতৰ মাজত থকা আন্তৰিকতাৰ বাবে। আৰু তই তইতো তালৈ যোৱাৰ পিছত মোৰ লগত কথা পাতিবলৈকে এৰিলি। আজিও তই মনে মনে থাকিবিনে? তই কৈ দে বলিন্দা, তই কৈ দিলেই মই বুজি পাম। নে মই ক'ব লাগিব যে মই ঘৰত গান এটা শিকিম বুলি কৈ আহিছিলোঁ। মই মোৰ গানটো পাই গ'লোঁ। ময়ো পাই গ'লোঁ, তই চাই থাকিবি, তৰালিহঁততে ময়ো তোৰ চকুলৈ চাই বিহু গাব পাৰিম। সঁচা? ৰাতি লগ ধৰিবি। এইডালে একদম কথা ক'ব নাজানে দেই। কাজুনে কাজুনে বিহু লৈ আহিলা ঐ, ও ননচুৱাই কেনে কৈ থাকো। ৰাতি মনে মনে গৈছিলোঁ তোৰ ঘৰলৈ, ৰাতি মনে মনে গৈছিলোঁ তোৰ ঘৰলৈ। মোৰ মাজনী তোক এনোৱালিম বুলি তালি চোৱা পাতনিতে জোপে লৈ মই থাকোঁতে, চোৱা পাতনিতে জোপে লৈ মই থাকোঁতে। নমস্কাৰ দৰ্শক, আমি আহি আহি আমাৰ বহাগতে নাচি যাওঁ অহাৰ প্ৰতিযোগিতাৰ শেষত উপনীত হৈছোঁ। আমাৰ ভোটিং লাইনছ এতিয়াও চলি আছে, এতিয়াও হাজাৰ হাজাৰ ভোট আমালৈ আহিয়ে আছে। তেনেহলে পলম নকৰি নিজৰ প্ৰিয় প্ৰতিযোগীলৈ এছএমএছ পঠাই থাক। তেতিয়াহলে আকৌ এবাৰ বহাগতে নাচি যাওঁ আহা। হেৰা, অফিচ খুটি কৰি ইয়াতে বহি আছোঁ, যিমান পাৰা সিমান ভোট দিয়া দিয়া দিয়া, আৰু পাঁচ মিনিটমানহে বাকী আছে। মোক মাত্ৰ এটা ভোট লাগে আৰু সেই ভোটটো মই পাই গলো। এতিয়া আমাৰ ভোটিং লাইনছ বন্ধ হৈছে। দৰ্শকসকল, আজি দহ সপ্তাহৰ শেষত আমাৰ বহাগতে নাচি যাওঁ অহাৰ প্ৰতিযোগিতাৰ তৃতীয় স্থান লাভ কৰিছে
গীতা বৰৰ মনোৰম আৰু জাহ্নৱী। আজি এই প্ৰতিযোগিতাৰ দ্বিতীয় স্থান লাভ কৰিছে কোন হ'ব পাৰে? আজি এই প্ৰতিযোগিতাৰ দ্বিতীয় স্থান লাভ কৰিছে বোকাখাটৰ জুদীপ আৰু বৰ্ণালী। দর্শকসকল, এইবার আমি আমার প্রতিযোগিতার চূড়ান্ত বিজয়ীর নাম ঘোষণা করবলে লৈছো। এই বছরের বহাগতে নাচি যাও অহা প্রতিযোগিতার প্রথম স্থান লাভ করেছে কোনে বাৰু? বালিপাড়ার মনিকা জানি, চতিয়ার দ্বিজেন তৰালী, তেজপুৰৰ পলিন বিৰিণা। Yes, এইবাৰ আমাৰ প্ৰথম স্থান লাভ কৰিছে সতিয়াৰ ডিজেন তৰালী। তই নোখোজাকৈ সকলো দিব পাৰ, ল'বও পাৰ, বেলেগে মেছেজ কিয় লাগিছে? তই মোৰ মনত সদায় শ্ৰেষ্ঠ হবিৰ না, ইয়াত জিকিলেই জানো সকলো শেষ, সেইদৰে হাৰিলেও সকলো শেষ হৈ নাযায়। দেখিলে কি হ'ল, শেষতে একো নাপালে, এইমাত্ৰ অভিজিতে ফোন কৰি কৈছে ভগৱানে যি কৰে ভালেই কৰে, সিহঁত দুটাক আহিবলৈ দিয়াছো।
আজি আমি আমার বহাগতে নাচি যাওয়া আজি আমি আমার পাশে চূড়ান্ত বিজয়ীর নাম ওয়েলকাম ব্যাক টু বহাগতে নাচি যাওয়া দেউতাই বুঝি পাব পারে, মায়েহে জানো। নহয় মানে মই বিয়াৰ কথা কৈছো, বহাগত পাতিম বুলিতো কৈ আছে। এতিয়া বিয়াৰ কথা তই কবি নে মই কম? লৰা মানুহটো হয় এতিয়া তই মনে মনে থাকিলে হবনে? ইমানবোৰ কথা শিকাব পাৰ কিন্তু মোৰ হাতখনহে খুজিব নোৱাৰ। তোৰ যে অকণো বিশ্বাস নাই দেই মোৰ। মোৰ বিশ্বাস আছে কাৰণেই পাছফালে বিয়াৰ নিমন্ত্ৰণৰ বেনাৰ মাৰি দিছোঁ। কি? বহাগত বিৰিণাৰ বিয়া মোৰ লগত। ¶¶